টুইলাইছে দেখিবলৈ পাইছে এফালৰ পৰা দেখিবলৈ পাইছে এই যথেষ্ট ইয়াত ক্ষতি হৈছে ওপৰৰ পৰা চিঞৰিছে একাংশ লোকে দেখিবলৈ পাইছে অগ্নি নিৰ্বাপক বাহিনীয়ে কাম কৰি আছে আৰক্ষীয়ে কাম কৰি আছে চি আৰ পি এফে কাম কৰি আছে যথেষ্ট ইয়াত ডাঙৰ জুই সূত্ৰপাত হৈছে দেখিবলৈ পাইছে ইয়াৰ শংকৰে দেখুৱাইছে এফালৰ পৰা শেষ হৈ গৈছে কিন্তু এই মুহূৰ্তত আমি ভাবিছিলোঁ প্ৰথমে যে ইয়াত কনষ্ট্ৰাকশ্যনৰ কাম চলিছে লেবাৰ আছিলে কিন্তু সেয়া নহয় প্ৰকৃততে ইয়াত ভাড়াঘৰ দি থোৱা আছিলে কিন্তু ভাড়াঘৰ কেনেকৈ দিছিলে মালিক কোন কেনেদৰে দিছিলে যিহেতু টিঙৰ বেৰা আৰু তৰ্জাৰ বেৰৰ মাজত এয়া চল্লিছটা ঘৰ আছিলে এটা কেম্পাছত সেয়া আটাইতকৈ ডাঙৰ কথা এই মুহূৰ্তত এফালৰ পৰা জ্বলি শেষ হৈ গৈছে এয়া অগ্নি নিৰ্বাপক বাহিনীয়ে কাম কৰি আছে আৰক্ষী আছে চি আৰ পি এফৰ লোক আছে একাংশ স্থানীয় লোকে এয়া কষ্ট কৰি সহায় কৰিবলৈ চেষ্টা কৰিছে এয়া দেখিবলৈ পাইছে কেনেদৰে এতিয়া এফালৰ পৰা জ্বলি শেষ হৈ গ'ল কিন্তু জুই যি ক্ষিপ্ৰতা দেখিবলৈ পোৱা গৈছিলে সেয়া সকলোৱে ভাবিছিলে সকলো শেষ হৈ যাব কিন্তু প্ৰায় 25% অন্ততঃ বাছি গ'ল ইয়াত 75% জ্বলি শেষ হৈ গৈছে এয়া এই মুহূৰ্তত দেখিবলৈ পাইছে এয়া জুই লেলিহান শিখাৰ এফালৰ পৰা জ্বলি শেষ কৰি পেলালে যিসকল লোকৰ আছে তেওঁলোকৰ আমি ইয়াত দেখিবলৈ পাইছে বস্তু কঢ়ি আছে আৰক্ষীয়ে কষ্ট কৰিছে চি আৰ পি এফৰ লোকে আছে স্থানীয় লোকে কষ্ট কৰিছে অগ্নি নিৰ্বাপক বাহিনীয়ে কষ্ট কৰিছে আৰু যিসকল লোকৰ ঘৰ তেওঁলোকক ইয়াৰ পৰা আঁতৰাই লৈ যোৱা আছে যথেষ্ট সম্পত্তি নষ্ট হৈছে স্থানীয় লোকেও যথেষ্ট কষ্ট কৰিছে আৰু যিসকল লোকে ইয়াত দেখিছে তেওঁলোকে সহায় কৰিছে অগ্নি নিৰ্বাপক বাহিনী ইয়াত যথেষ্ট কষ্ট কৰিছে আৰু অগ্নি নিৰ্বাপক বাহিনী গাড়ী আহি আছে মুঠৰ পৰা এফালৰ পৰা জ্বলি শেষ হৈছে আমি স্থানীয় যিসকল লোকে ইয়াত আছিল যিসকল লোকে ইয়াত বাস কৰিছিল তেওঁলোকৰ সৈতে আমি কথা পাতিবলৈ চাম কিন্তু আৰক্ষীয়ে ইয়াত যথেষ্ট কষ্ট কৰি আছে অগ্নি নিৰ্বাপক বাহিনীয়েও কষ্ট কৰিছে পুনৰ কৈছোঁ কিন্তু 40টাতকৈ অধিক ঘৰ এতিয়া জ্বলি শেষ হৈ গৈছে কিন্তু এই ঘৰ যিসকল যি ঘৰ আছে সেই ঘৰ কিন্তু টিং আৰু তৰ্জাৰ ঘৰ দেখিবলৈ পোৱা গৈছে কোন মালিক সেয়াও আটাইতকৈ ডাঙৰ কথা এনেকৈ এটা এলেকাত কোনে ভাড়াঘৰ ইয়াত দিলে এনেদৰে কোনো সুৰক্ষিত অৱস্থাত নাই টিঙৰ ঘৰৰ মাজত তৰ্জা ঘৰৰ মাজত সেয়াও আটাইতকৈ ডাঙৰ কথা কিন্তু এই মুহূৰ্তত শংকৰে এবাৰ দেখুৱাব দেখিবলৈ পাইছে টিং শেষ হৈ গৈছে জ্বলিয়া ট্ৰাং জ্বলি শেষ হৈ গৈছে ঘৰৰ আচবাব পত্ৰ জ্বলি শেষ হৈ গৈছে ভাত খোৱাৰ সময় আছিলে সকলোৰে কিন্তু সকলোৱে একোৱেই কৰিবলৈ নাপালে মুঠৰ পৰা এফালৰ পৰা জ্বলি শেষ হৈ গ'ল অগ্নি নিৰ্বাপক বাহিনী অহালৈও সময় নাপালে কাৰণ ইয়াত তৰ্জাৰ বেৰ আছিলে কাঠ বাঁহ তৰ্জাৰ যিখিনি ব্যৱহাৰ কৰা বস্তু আছিলে টিং আছিলে গতিকে জ্বলিবলৈ বেছি সময় নালাগিলে নিমিষতে জ্বলি শেষ হৈ গ'ল এয়া গুৱাহাটী মহানগৰীৰ অজন্তা পথ আৰু বেলতলা ছাৰ্ভে সংযোগী এটা পথৰ দৃশ্য অতি দুখ লগা এটা দৃশ্য সকলো লোকে এতিয়া এই মুহূৰ্তত ভাত খাই শোৱাৰ সময় আছিলে কিন্তু সকলো লোক এই মুহূৰ্তত জুই লেলিহান শিকা দেখি ওলাই যাবলৈ বাধ্য হ'ল একাংশ লোক আছে যিসকল লোকৰ ইয়াৰ ঘৰ তেওঁলোক বাহিৰত আছে আমি সেয়াও আমি দেখুৱাম কিন্তু এই মুহূৰ্তত কৈছে এখন গাড়ী কেমেৰা ওচৰত শংকৰে দেখুৱাব এইখন গাড়ী ৰাজস্থান পুনৰ কৈছোঁ ৰাজস্থানৰ এখন ৰেজিষ্ট্ৰেশ্যন থকা এখন গাড়ী পিছফালটো জ্বলি শেষ হৈ গৈছে আৰ জে 14AC2369 পিছফালৰ পৰিৱেশ দেখুৱাব শংকৰে পিছফালটো জ্বলি শেষ হৈ গৈছে যিহেতু জুই ঘৰৰ কাষতে লাগিছিলে আৰু এঘৰ মানুহৰ হয়তো এখন গাড়ী আৰু এইখন গাড়ী ইয়াৰ কাষত কিয় ৰখা দিছে সেয়া আটাইতকৈ ডাঙৰ কথা কিন্তু এইখন গাড়ী দেখিবলৈ পাইছে পিছফালৰ পৰা জ্বলি শেষ হৈ গৈছে অগ্নি নিৰ্বাপক বাহিনীয়ে যথেষ্ট কষ্ট কৰি আছে জুই এয়া আৰু অগ্নি নিৰ্বাপক বাহিনী গাড়ী আহি আছে মুঠৰ ওপৰত সকলোৱে কষ্ট কৰি জুই নিভাবৰ কাৰণে চেষ্টা কৰিছে কাৰ কাৰ ঘৰ আছিলে সেয়া এতিয়াও গম পোৱা অৱস্থাত নাই কিন্তু 40 ঘৰতকৈ অধিক লোক জ্বলি শেষ হৈ গৈছে অগ্নি নিৰ্বাপক বাহিনীয়ে কষ্ট কৰিছে স্থানীয় লোকে কষ্ট কৰি আছে মই গম নাপাওঁ মই দোকান বন্ধ কৰি আহি পাইছোঁ মাত্ৰান আহি কিনে ল'ৰাটো ইতিমধ্যে আহিছোঁ মাত্ৰান একো গম পোৱা নাই আহি দৰ্জা খুলি খালি মই ভাতখিনি বনাই নামাই থৈছোঁ মাত্ৰান চব চেচ একেবাৰে চাফা এতিয়া কিমানকেইটা ঘৰ আছিল বা এতিয়া কম হ'লেওতো 70-80টামান আছে মালিকে এইটো ৰিজু ফিৰোজ আৰু আছে ডেৰশমান ঘৰ আছিল বোলে তজা ডেৰশ ঘৰ মালিক সেনেকৈ চলাই আছে চিনি নাপাওঁ মালিকক উপায়তো নাই এইটো আৰু কেনেকুৱা কি হৈ গ'ল এইটো গমেই নাপালোঁ ভেকচিনেটো আৰু অঁ এতিয়া চবটো গ'লে আৰু চবখিনি গোটেই আৰু উপায় নাই অঁ একো উলিয়াবই নাপালোঁ ইণ্টাৰেষ্টৰ পইচা পাতি চব আছে খালি ল'ৰাটো আৰু মই অলপ গুচি আহিছোঁ জুই লগা আছে
পৰকে মো সোৱালিটো আহাকে ভেটা বাৰাত বহুত মানুহ আছিলে কমে হাজাৰৰ ওপৰ মানুহ আছিলে এইটো মালিক হয় মালিকজনৰ আচল মানে ৰিজু আলি তেওঁ একো নকৰে ঘৰ ভাড়া দিয়ে খায় ইয়াতে অৰিজিনেল ঘৰ ইয়াতে মালিক ইয়াতে আছে ঢালাই কাম হাজিৰা কাম কৰোঁ ইয়াতে তিনি চাৰি বছৰ মান এয়া ৰিজুহঁতে দিছে এই ঘৰ মালিক হয় এই বাউণ্ডাৰী মালিক টিং আৰু তৰ্জাৰ বেৰ কৰি পেলাই ভাড়াঘৰ আছিলে ভাড়াঘৰ দাম কিমান এটা 3000 কৰি এটা আছিলে কেনেকৈ আজৰিটো লাগিলে আমি ঘূমাইছো ঘৰত